নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম লোকসেৱা আয়োগত খালী হোৱা 22টা পদৰ সম্পৰ্কে। এই 22টা পদ কি আৰু কোনে কোনে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব, যোগ্যতা কি লাগিব আৰু লাষ্ট ডেট কিমান, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ এপ্লাই অনলাইন ফৰ্ম ইতিমধ্যে আৰম্ভ হৈছে। আপোনালোকে চাওক, নেম অফ দ্য পোষ্ট কালচাৰেল ডেভেলপমেণ্ট অফিচাৰ আণ্ডাৰ ডাইৰেক্টৰেট অফ কালচাৰেল এফেয়াৰ্ছ আছাম। পদৰ সংখ্যা হ'ল 22। নেক্সট অপেন কেটেগৰীৰ বাবে আছে চাওক 7টা পদ, আৰু ৰিজাৰ্ভ ফৰ OBC MOBCৰ বাবে আছে 7টা, ৰিজাৰ্ভ ফৰ STৰ বাবে আছে 1টা, ৰিজাৰ্ভ ফৰ STPৰ বাবে আছে 2টা, ৰিজাৰ্ভ ফৰ STHৰ বাবে আছে 1, আৰু ৰিজাৰ্ভ ফৰ EWSৰ বাবে আছে 4টা। গ্ৰেণ্ড টোটেল হ'ল 22টা। এতিয়া এই পদসমূহৰ দৰমহা কিমান আপোনালোকে চাওক। পে স্কেল গ্ৰেণ্ড পে প্লাছ আদাৰ এলাউন্সেছ ইয়াত থাকিব। প্ৰথমতে পে স্কেল আপোনালোকে চাই লওক, 14,000 টকাৰ পৰা 60,500 টকা। গ্ৰেণ্ড পে হ'ল 8,700 টকা, আৰু পে বেণ্ড হ'ল 2। এলিজিবিলিটি ক্ৰাইটেৰিয়া চাওক, কেণ্ডিডেট মাষ্ট বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম এজ এ ডমিচিল প্ৰুফ অফ দ্য candidate. He must upload a copy of valid employment exchange registration certificate of Assam, voter ID card, Aadhaar card, permanent resident certificate issued for educational purposes. Next আহিলে education qualification চাওক, candidate must be a graduate in arts, science, commerce from any recognized university. মানে আপোনালোক যদি কলা শাখাতেই হওক বা বিজ্ঞান শাখাতেই হওক বা কমাৰ্চ শাখাতেই হওক, যদি আপোনালোকে BA পাছ কৰিছে, অৰ্থাৎ আপোনালোক যদি গ্ৰেজুৱেট, তেতিয়াহ'লে এই পোষ্টবোৰৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰে। কিন্তু ইয়াৰ লগত আৰু এটা কথা আছে, আপোনালোকৰ ডিগ্ৰী ডিপ্ল'মা ইন মিউজিক হেভিং নলেজ এণ্ড এক্সপিৰিয়েঞ্চ ইন ট্ৰেডিশ্যনেল ফক মিউজিক অফ আছাম এণ্ড ইণ্ডিয়া, অৰ্থাৎ অসম আৰু ভাৰতৰ যিকোনো ট্ৰেডিশ্যনেল মিউজিক সম্পৰ্কত কিন্তু আপোনাৰ জ্ঞান লাগিব, ডিপ্ল'মা বা ডিগ্ৰী লাগিব। গতিকে এই দুয়োটা কোৱালিফিকেশ্যন যদি আপোনালোকৰ আছে, তেতিয়াহ'লে আপোনালোকে এই পোষ্টবোৰৰ বাবে আবেদন কৰিব পাৰিব। এতিয়া চাওক, এজটো চাওক, 21 বছৰৰ পৰা আপোনালোকৰ বয়স হ'ব লাগিব 38 বছৰৰ ভিতৰত। ইয়াতে কিন্তু বয়সৰ ৰিলেক্সেশ্যন থাকিব, যিহেতু 5 years ফৰ SC ST কাৰণে থাকিব। তেওঁলোকৰ বয়স 43 years হ'লেও তেওঁলোকে এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে OBC MOBCৰ বয়স 25 এপ্ৰিলৰ ভিতৰত 2018 আৰু 25 এপ্ৰিল তেওঁলোকৰ বয়স হ'বগৈ লাগিব 41 years। ঠিক তেনেকৈ ডিজেবিলিটি যদি হয়, তেতিয়াহ'লে 10 years ৰিলেক্সেশ্যন থাকিব। এইখিনি আপোনালোকে চাই ল'ব। মই যিহেতু ডেছক্ৰিপশ্যন বক্সত আপোনালোকক লিংকটো দি দিম, তাত গৈ আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাই ল'ব পাৰে। এতিয়া চাওক, ষ্টাৰ্টিং ডেট ফৰ অনলাইন এপ্লিকেশ্যন 11/6/2022, অৰ্থাৎ 11 তাৰিখৰ পৰা অনলাইন হৈ আছে, আৰু শেষ যিটো ডেট হ'ব মানে লাষ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন চাওক 11/7/2022। সম্পূৰ্ণ এমাহ দিয়া হৈছে, অৰ্থাৎ কি হৈছে 11-7 জুলাইলৈকে আপোনালোকৰ এপ্লাই কৰাৰ দিন আছে। গতিকে আপোনালোকে অতি সোনকালে এপ্লাই কৰিব পাৰে। নেক্সট আহিলে এপ্লিকেশ্যন ফিজ চাওক, কেটেগৰী ৱাইজ চাওক, জেনেৰেল আৰু EWSৰ বাবে এপ্লিকেশ্যন ফিজ 250, প্ৰচেছিং ফিজ চাৰ্জ বাই CSC SPV এওঁলোকে 30 টকা ল'ব পাৰিব প্ৰচেছিং চাৰ্জ। টেক্সেবল এমাউণ্ট অফ প্ৰচেছিং ফিজ 5.40, টোটেল এমাউণ্ট হ'বগৈ 285.40। অৰ্থাৎ এইখিনি পইচা ক'ত লৈছে সেইটো আপোনালোকক দেখুৱাই দিয়া হৈছে। নেক্সট আহিলে SC ST OBC MOBC কাৰণে টোটেল হ'ল 185.40। এতিয়া ক'ত কিমান সেইটো জানিব খুজিলে আপোনালোকে চাৰ্টখন ভালকৈ চাই ল'ব। নেক্সট আহিলে BPL যিসকল আছে, তেওঁলোকৰ এপ্লিকেশ্যন ফিজ 35.40, মাত্ৰ 35 টকা 40 পইচা। আৰু নেক্সট আহিলে PWBD সকলৰ বাবে আহিলে 35.40, অৰ্থাৎ 35.40। গতিকে এইখিনি হ'ল এপ্লিকেশ্যন ফিজ। নেক্সট আপোনালোকে আৰু যদি কিবা জানিব খোজে, সম্পূৰ্ণ এই যিখন নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সৰ লিংকত দিম। আপোনালোকে তাতে গৈ পেলাই ৰেজিষ্টাৰো কৰিব পাৰিব আৰু অনলাইন এপ্লাই কৰিব পাৰিব। গতিকে কেনেকৈ এপ্লাই কৰিব সেই কথাখিনি জানিবৰ বাবে আপোনালোকে সম্পূৰ্ণ নটিফিকেশ্যনখন যিহেতু চাব লাগিব, গতিকে নিশ্চয় আপোনালোকে এই তথ্যখিনি পাই আনন্দিত হ'ব। যিসকলে এপ্লাই কৰিম বুলি ভাবি আছিলে, অতি সোনকালে এপ্লাই কৰক। আৰু
যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেনে কমেণ্ট কৰি জনাব। আজিলৈ ইমানেই, ধন্যবাদ।